চামগুৰিত তেখেতৰ ল'ৰা আৰু কংগ্ৰেছ পাৰ্টী বৰ বেয়াকৈ পৰাজিত হ'ল কংগ্ৰেছৰ শাসনকালত তাত এটা পৰিৱেশ কেনেকুৱা আছিলে আতংকময় এটা পৰিৱেশ আছিলে আমাৰ গাড়ীলৈ পাথৰ নিক্ষেপ কৰিছিলে মাৰপিট হৈছিলে কেজুৱেলিটি বাঢ়িছিলে এই কথাবিলাক কংগ্ৰেছৰ সময়ত আছিলে তেখেতে নিজে এটা কৰি লোৱা পৰিকল্পনা তেখেতে নিজে এখন নাটক সৃষ্টি কৰে নাটকখনকে তেখেতৰ নিৰাপত্তাহীনতাৰ নাটকখন তেখেতৰ আৰে মই আপোনাৰ সমষ্টিলৈ গৈ মই সুন্দৰকৈ আপোনাৰ দুহেজাৰৰ ওপৰত ৰাইজে জইন কৰিলে ছটাকৈ শিলন্যাস কৰিলোঁ মইতো নিৰাপত্তাৰ কথা দেখা নাই সমাগত চামগুৰি সমষ্টিৰ উপ নিৰ্বাচন আৰু চামগুৰি সমষ্টিৰ উপ নিৰ্বাচনক লৈ এবাৰ দেখিবলৈ পোৱা গৈছে যে শাসকীয় বিজেপি আৰু কংগ্ৰেছৰ মাজত তীৱ বাকযুদ্ধৰ সৃষ্টি হৈছে বিশেষকৈ বিধায়ক ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়ক যিটু গোস্বামী আৰু চামগুৰিৰ প্ৰাক্তন বিধায়ক তথা বৰ্তমানৰ ধুবুৰীৰ সাংসদ ৰকিবুল হুছেনৰ মাজত তীৱ বাগযুদ্ধ হৈছে আৰু এইবাৰ চামগুৰিত কিন্তু বিজেপিৰ নিৰ্বাচনৰ গুৰি বঁথা ধৰিব বহমপুৰ বিধায়ক যিটু গোস্বামীয়ে আনুষ্ঠানিক ঘোষণা নহ'লেও দীপ্ৰ ৰঞ্জন শৰ্মাই চামগুৰিত বিজেপিৰ প্ৰাৰ্থী হোৱাটো প্ৰায় নিশ্চিত একেদৰে তানজিল হুছেইন ৰকিবুল হুছেনৰ পুত্ৰ চামগুৰিৰ প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰাৰ্থী হোৱাটো নিশ্চিত এইবাৰ যিতু গোস্বামীয়ে এইবাৰ দেখিবলৈ পোৱা গৈছে যে আজি আমাৰ লগত যিটু গোস্বামী ডাঙৰীয়া আছে তেওঁ এইবাৰ চামগুৰিত আজিৰ দিনটোত কেইবাখনো সভাত অংশগ্ৰহণ কৰিছে প্ৰায় দুই সহস্ৰাধিক কংগ্ৰেছ কৰ্মীয়ে আজি বিজেপিত যোগদান কৰিছে আৰু লগতে বহু আধাৰশিলাও স্থাপন কৰিছে ৰকিবুল হোছেনৰ সৈতে পূৰ্বেও বাগযুদ্ধ আছিলে দুহেজাৰ ষোল্লত আপুনি ৰকিবুলৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু এইবাৰ কিন্তু যথেষ্ট বেছি আজি আপুনি দেহৰক্ষী নোলোৱাকৈ চামগুৰিত যিটো চেলেঞ্জ আছিলে চেলেঞ্জটো ৰাখিলে চামগুৰি গ'ল হয় প্ৰথম কথা এইবাৰ মই আজি গোটেই দিনটো চামগুৰি সমষ্টিৰ প্ৰায় ছটা পঞ্চায়তলৈ গ'লোঁ গোটেইকেইটা মাইনৰিটি অধ্যুষিত পঞ্চায়ত আৰু গোটেই পঞ্চায়তকেইটালৈ মই আৰু তেওঁলোকে মোক নিমন্ত্ৰণ জনাইছিলে যিহেতু মই তাৰ বিধায়ক নহয় মোক তাৰ ৰাইজে নিমন্ত্ৰণ জনাইছিলে যে তাত কেইটামান উন্নয়নমূলক কাম কাজ যিকেইটা কাম আমাৰ পি এন আৰ ডি ডিপাৰ্টমেণ্টৰ এইবাৰ ফিফটিন ফাইনেন্সৰ কেইটামান কাম আছিলে যিকেইটা কাম তেওঁলোকৰ কোনোবা এটা ডাঙৰ কবৰস্থানৰ বাউণ্ডেৰী ৱাল কোনোবা মছজিদৰ বাউণ্ডেৰী ৱাল বা মছজিদৰ ডাঙৰ টয়লেট এনেকুৱা ধৰণৰ কিছুমান কামৰ কাৰণে তেওঁলোকে মোক নিমন্ত্ৰণ জনাইছিলে মই গৈছিলোঁ সেইমতে আৰু আজি কিছুদিন আগত আমাৰ প্ৰাক্তন বিধায়ক চামগুৰি আৰু বৰ্তমান ধুবুৰী সমষ্টিৰ সাংসদ ডাঙৰীয়াই তেখেতে কেইজনমান ব্যক্তিৰ জইক লৈছিলোভিত হৈ পৰি তেখেতে গৈ থানাত এজাহাৰো দিছিলে তেখেতে যে জীতু গোস্বামীৰ কাৰণে তেখেতৰ জীৱনত ভাবুকি আহিছে নিৰাপত্তা আহিছে সেইকাৰণে মই সেইদিনাখনেই ডিচিশ্যন লৈছিলো যে তেখেত সেই সমষ্টিটোৰ পৰা দুহেজাৰ একৰ পৰা বিধায়ক মানে তেখেত চাৰিবাৰ বিধায়ক চাৰিবাৰ বিধায়ক এজন তাৰ আগত তেওঁৰ দেউতাক তাত বিধায়ক আছিলে তেওঁ দুবাৰ বিধায়ক আছিলে তে ইমান বছৰ এটা সমষ্টিৰ যেতিয়া তেখেতসকলে সেৱা কৰিছে সেই সমষ্টিটো যে তেখেতে নিৰাপত্তা ভুগিছে মই দুহেজাৰ ষোল্লত সেই সমষ্টিটোৰ পৰা ইলেকশ্যন খেলিছিলোঁ সেইকাৰণে মোৰ যিখিনি সামৰ্থ ছাপৰ্টাৰ আছিলে বাৱন্ন হাজাৰ ৰাইজে মোক তাক ভোট দিছিলে মোৰ তেওঁলোকৰ ওপৰত মোৰ দৃঢ় বিশ্বাস সেইকাৰণে মই কৈছিলোঁ যে মই এটনো পি এছ অ' চিকিউৰিটি নোলোৱাকৈ আপুনিহে নিৰাপত্তাত ভুগিছে সেইকাৰণে মইতো নিৰাপত্তাত ভোগা নাই মই দুহেজাৰ ষোল্লত মোক ৰাইজে মৰম কৰিছিলে মোৰ তেওঁলোকৰ তাত লগত আত্মীয়তা আছে মই আজি বিনা নিৰাপত্তাৰে মই আজি চামুগুৰিলৈ গ'লোঁ দিনজোৰা কাৰ্যসূচীৰে প্ৰায় ছটা ফাউ ফাউণ্ডেশ্যন ষ্ট'ন লেং আছিলে তাৰোপৰি দুখন সভা যি দুখন সভাত প্ৰায় দুহেজাৰৰ ওপৰৰ লোকে আজি তাত যোগদান কৰিছে বিজেপিৰ তাততো মই কাৰো একো ভয় ভীতি দেখা নাপালোঁ কোনো ধৰণৰ মোৰ জীৱনৰ মই এতিয়া কৰি পেলাই জাষ্ট ঘূৰি আহিলোঁ এতিয়া মইতো দেখা নাপালোঁ যে কিবা সৃষ্টি হৈছে চাওক তেখেতে নিজে এটা কৰি লোৱা পৰিকল্পনা তেখেতে নিজে এখন নাটক সৃষ্টি কৰে নাটকখনকে তেখেতৰ নিৰাপত্তাহীনতাৰ নাটকখন তেখেতৰ আৰে মই আপোনাৰ সমষ্টিলৈ গৈ মই সুন্দৰকৈ আপোনাৰ দুহেজাৰৰ ওপৰত ৰাইজে জইন কৰিলে ছটাকৈ শিলন্যাস কৰিলোঁ মইতো নিৰাপত্তাৰ কথা দেখা নাই চাওক ক'বলৈ তেখেতে বহুত কৈ থাকে মই আজি এইটোৱে এটা ডাঙৰ আচৰিত মই আজি প্ৰথম আজি মই আপোনাক কৈছোঁ প্ৰথম মই আজি যোৱাৰ কাৰণে এটা কথা মই নিশ্চিত হ'লোঁ এইবাৰ আপুনি চাব চামগুৰিত তেখেতৰ ল'ৰা আৰু কংগ্ৰেছ পাৰ্টী বৰ বেয়াকৈ পৰাজিত হ'ব আপুনি দুহেজাৰ ষোল্ল যেতিয়া নিৰ্বাচনী প্ৰচাৰ যেতিয়া চলাইছিলে চামগুৰিত তেতিয়া আমাৰ মনত আছে আমিও সেই সময়ত সাংবাদিকতা কৰিছিলোঁ তেতিয়া চামগুৰিত এনেকুৱাই গুণ্ডামী হৈছিলে যে আম বাগান বা কোনোবা যেতিয়া ঠাইলৈ যাব লাগে বিজেপিৰ খুব আক্ৰমণৰ লক্ষ্য কৰিলে সেই সময়ত কংগ্ৰেছ চৰকাৰ আছিলে আনকি পুৰণি গোদামতো বকুল তলতো খুব কাজিয়া হৈছিলে আৰু সেই সময়ত কিন্তু কংগ্ৰেছ আৰু বিজেপিৰ যি সংঘাত সেই সংঘাতে কিন্তু সমগ্ৰ অসমৰ সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিছিলে এতিয়া চামগুৰিত এইবাৰ এতিয়া পৰিস্থিতি কেনেকুৱা এতিয়াও চামগুৰিত এইবাৰ নিৰ্বাচনী হিংসা তেনেকুৱাকৈ হ'বনে কাৰণ যিহেতু এইবাৰ ৰকিবলচনা পুত্ৰই নিৰ্বাচন খেলিব আৰু বিজেপিৰ দীপ্লঞ্জন শৰ্মই এজন হেভিয়েট প্ৰাৰ্থীয়ে ডেফিনেটলি মই মই সেই কথাটোকে মই বাৰে বাৰে সদায় কৈ থাকোঁ যে কংগ্ৰেছৰ শাসনকালত তাত এটা পৰিৱেশ কেনেকুৱা আছিলে আতংকময় এটা পৰিৱেশ আছিলে আমাৰ গাড়ীলৈ পাথৰ নিক্ষেপ কৰিছিলে মাৰপিট হৈছিলে কেজুৱেলিটি বাঢ়িছিলে এই কথাবিলাক কংগ্ৰেছৰ সময়ত আছিলে দুহেজাৰ একৈছত যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত যেতিয়া অসমত ইলেকশ্যন হৈছিলে তাতো তেনেকুৱা বিক্ষিপ্ত ঘটনা হোৱা নাছিলে কিন্তু কংগ্ৰেছৰ শাসনকালত সেই ঘটনাখিনি যিটো কাৰণে নিজেই মাননীয় সাংসদজনে নিজেই তেখেতে ভয় খাইছে কাৰণ তেখেতে কৰি থোৱা ইতিবৃত্তি আছিলে সেই সময়ত কিমান গুণ্ডাবাহিনী আছিলে আপুনি নিজে জানে আপুনি আপুনি সেইটো সময়ত সাংবাদিকতা কৰিছিলে সাংবাদিকৰ গাড়ী ভাঙি পেলাইছিলে পাথৰ নিক্ষেপ কৰিছিলে আমাৰ মোৰ গাড়ী ভাঙি পেলাইছিলে মোৰ গাড়ীলৈ পাথৰ নিক্ষেপ কৰিছিলে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মই যিখন আমি এখন মাগুৰমাৰীত এখন সভা শেষ কৰি আমি ঘূৰি অহা ৰাস্তাত পথত তেওঁৰ গুণ্ডাবাহিনীয়ে আক্ৰমণ কৰিছিলে সেই গাড়ীখন মই এতিয়াও ৰাখি থৈছোঁ মই সেই কথাটোকে সিদিনাখন কৈছোঁ যে দুহেজাৰ ষোল্ললৈকে চামগুৰিৰ নিৰ্বাচনী প্ৰেক্ষাপট চামগুৰি ৰাজনৈতিক বাতাবৰণ কি আছিলে ৰাইজে জানিব আজিৰ পাছত যেতিয়া বিশ বছৰৰ পাছত যেতিয়া নৱপ্ৰজন্মই পঢ়িব তেতিয়ালৈকে ক'ব পাৰি দুহেজাৰ ষোল্ল চনত নিৰ্বাচনৰ সময়তো ষ্টন পেইণ্টিং হৈছিলে এই কথাটো কৈছে মই সেইকাৰণে ভিনটেজ কাৰ যেনেকৈ মানুহে ৰাখে পুৰণা গাড়ীবিলাক ৰাখে মই গাড়ীখন সংৰক্ষণ কৰি ৰাখিছোঁ কেতিয়াবা যদি পলিটিকেল মিউজিয়াম ক'ৰবাত হয় মই তাত সেইখন ধুনীয়াকৈ লিখি থাকিম যে টু থাউজেণ্ড ছিক্সটিন ষ্ট'ন পেণ্টিং কেচেছ ইন চামগুৰি বুলি লিখি গাড়ীখন সজাই থ'ম এটলিষ্ট ৰকিবল হুছেন ডাঙৰীয়াই তেতিয়া সেইখন চাই পেলাই নিজৰ স্মৃতিখিনি তেখেতে ৰোমন্থন কৰিব পাৰিব এতিয়া যে তেখেতে আমাৰ পাৰ্টিক যে বদনাম দি আছে যে বিজেপি জনত পুলিচক ইয়ে কৰিব লাগে চাওক পুলিচে নিৰাপত্তা দিয়াৰ কাৰণে আজি পুলিচৰ নিৰাপত্তা পুলিচৰ ভাল ব্যৱস্থাৰ কাৰণে আজি চামগুৰিত গোটেই দিনটো মই থাকি পেলাই একো নহ'ল তেওঁৰ গুণ্ডাবাহিনীতো আমি প্ৰত্যাহ্বান জনাই গৈছোঁ যে আহক কোনোবা গুণ্ডাবাহিনী আহিলে আহক চাম আমি কোনো দিনটো কোনো গুণ্ডাবাহিনীটো নাহিলে কাৰণ আহিব নোৱাৰেই কাৰণ সেই ৰাজনৈতিক বাতাবৰণটো নাই যি দুহেজাৰ চৌব্বিছত যিটো বাতাবৰণ আছিলে যিটো দুহেজাৰ ষোল্লৰ বাতাবৰণ আছিলে সেইকাৰণে কংগ্ৰেছ চৰকাৰে দিনত যি যি বাতাবৰণৰ সৃষ্টি কৰিছিলে সেই সৃষ্টিকাৰী তেখেতসকল নিজে আছিলে নিজেই সৃষ্টি কৰা বাতাৱৰণ সেইকাৰণে এতিয়া তেখেতে যিটো ভয় খাইছে মই তেখেতক এইটোৱেই কৈছোঁ আজি যে আপোনাৰ সমষ্টিলৈ মই গ'লোঁ আপোনাৰ সমষ্টিত দিনজোৰা মই কাৰ্যসূচী কৰিলোঁ কোনো এটা অশান্তিকৰ ঘটনা হোৱা নাই কোনো ধৰণৰ এটা অপ্ৰীতিকৰ ঘটনা হোৱা নাই ইমান ধুনীয়াকৈ মানুহে কপাৰেট কৰিছে আৰু ৰাইজে পৰিৱৰ্তনো বিচাৰিছে নিশ্চয় এয়া আছিলে ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়ক যিটো গোচা বিধায়ক চামগুৰিত তেওঁ দুহেজাৰ ষোল্লত প্ৰাৰ্থী আছিলে সেই সময়ছোৱাত কিন্তু চামগুৰিত ব্যাপক নিৰ্বাচনী হিংসা হৈছিলে বহু বিজেপি বাহনত আক্ৰমণ কৰা হৈছিলে আনকি বিজেপিৰ সভালৈ যোৱা লোককো আক্ৰমণ কৰা হৈছিলে আৰু সেয়া সমবাদম্য বাতৰি সম্প্ৰচাৰিত হৈছিলে এইবাৰ চামগুৰিত পুনৰ নিৰ্বাচন আছে কিন্তু যিটো কিছু ডাঙৰে দাবী এইবাৰ কিন্তু চামগুৰিত তেনে কোনো বিশৃংখল পৰিৱেশ নহয় কাৰণ এতিয়া কংগ্ৰেছৰ শাসন নাই আৰু এইবাৰ আজি তেওঁ দেহৰক্ষীণ নোলোৱাকৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ চলালে আৰু তেওঁ কৈছে যে আজিও তেওঁক প্ৰত্যাহ্বান জনাই গৈছিলে কোনো এজনে তেওঁক আক্ৰমণ কৰিবলৈ সাহস কৰা নাই ওলোটাই বহুলোকে আহি পেলাই আজি সভাত অংশগ্ৰহণ কৰিছে বিজেপিত যোগদান কৰিছে তেওঁ আধাৰশিলা স্থাপন কৰাৰ কথা কৈছে গতিকে উপ নিৰ্বাচন আহি আছে হয়তো অনাগত এই অক্টোবৰ মাহৰ পাঁচ ছয় তাৰিখৰ ভিতৰতে নিৰ্বাচনী যি দিনাংক সূচী ঘোষণা হ'ব তাৰপিছতে গম পাই যাব কেতিয়া নিৰ্বাচন অনুষ্ঠিত হয় কিন্তু উপ নিৰ্বাচনত যে বা সামগ্ৰীত পুনৰ যে খেল জমি উঠিব সেয়াও তাই নিশ্চিত হৈ পৰিছে স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ